হয়, উজনি অসমৰ অন্যতম পৰ্যটনস্থলী চৰাইদেউ মৈদাম ক্ষেত্ৰই ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাৰ দিশে অগ্ৰসৰ হৈছে। ইতিমধ্যে ভাৰত চৰকাৰে ভাৰতৰ একমাত্ৰ নমিনেশ্যন হিচাপে চৰাইদেউ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবৰ কাৰণে ইউনেস্কোলৈ প্ৰেৰণ কৰিছে। আৰু আজি এই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ কাৰণে যিখিনি যাৱতীয় প্ৰস্তুতি চলাব লাগে তাৰ বাবে আজি চৰাইদেউ মৈদাম ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হৈছে। এই সভাত আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ ডেপুটি ডাইৰেক্টৰ শৰ্মা ডাঙৰীয়াৰ লগতে অসম চৰকাৰৰ পুৰাতত্ব বিভাগৰ মন্ত্ৰী নন্দিতা গাৰ্লোচা আৰু বিভাগৰ যিসকল শীৰ্ষ বিষয়াসকল তেওঁলোক আহি উপস্থিত হৈছেহি। আৰু চৰাইদেউ মৈদাম প্ৰাংগণতে তেওঁলোকে আজি এক বৈঠকত মিলিত হৈছে। আৰু এই বৈঠকতে তেওঁলোকে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ যোগ্যতা অৰ্জনৰ বাবে চৰাইদেউ মৈদাম ক্ষেত্ৰত কিখিনি কৰিবলগীয়া আছে সেই সম্পৰ্কে তেওঁলোকে আজি এক আলোচনাত মিলিত হৈছে। আৰু আলোচনাত মিলিত হোৱাৰ পাছতে বিভাগীয় মন্ত্ৰী মহোদয়ৰ লগতে বিভাগীয় বিষয়াসকলে তেওঁলোকৰ যাৱতীয় প্ৰস্তুতি চলাব। আৰু ইতিমধ্যে তেওঁলোকে আমাক জানিব দিছে যে অহা ছেপ্টেম্বৰ মাহত ইউনেস্কোৰ এটা প্ৰতিনিধি দলে এই চৰাইদেউ মৈদাম প্ৰাংগণ পৰিভ্ৰমণ কৰিব, বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ যোগ্যতা নিৰ্ণয় কৰিবৰ কাৰণে তেওঁলোকে ইয়ালৈ আহিব। আৰু ইয়াত তাৰ পূৰ্বে বিভাগীয়ভাৱে বা স্থানীয় ৰাইজে ইয়াত কেনেধৰণে কামখিনি আগবঢ়াই নিব লাগিব তাৰ বিষয়ে এই সভাত আলোচনা চলি আছে। মই বৰ্তমান উপস্থিত আছোঁ চৰাইদেউ মৈদাম ক্ষেত্ৰত আৰু আমাৰ কেমেৰা পাৰ্চনে ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাইছে। এয়া হৈছে চৰাইদেউ মৈদাম ক্ষেত্ৰ। আহোম স্বৰ্গদেউ চাউলুং চুকাফাই ইয়াতেই প্ৰথম আহোম ৰাজত্বৰ পাতনি মেলিছিলে আৰু ইয়াতে প্ৰথম আহোম ৰাজধানী, প্ৰথম স্থায়ী আহোম ৰাজধানী স্থাপন কৰিছিলে। আৰু ইয়াৰ পৰাই আহোম ৰাজত্বৰ সূচনা হৈছিলে আৰু আহোম ৰাজত্ব পৰৱৰ্তী সময়ত ইয়াৰ পৰা ৰাজধানী চহৰ অন্যান্য ঠাইলৈ আঁতৰাই নিয়া হৈছিলে যদিও চৰাইদেউ মৈদাম ক্ষেত্ৰৰ গুৰুত্ব কিন্তু কমাই দিয়া হোৱা নাছিলে। আহোম ৰাজত্বৰ ৰাজধানী অন্যান্য স্থানলৈ স্থানান্তৰ কৰাৰ সমান্তৰালভাৱে চৰাইদেউ মৈদাম ক্ষেত্ৰত ৰজা স্বৰ্গদেউসকল আৰু ৰাজকুঁৱৰী আৰু ৰাজপৰিয়ালৰ বিষয়ববীয়াসকল, ৰাজপৰিয়ালৰ অন্যান্য সদস্যসকল তেওঁলোকৰ সমাধি ক্ষেত্ৰ হিচাপে ইয়াত গঢ়ি তোলা হৈছিলে। বৰ্তমান ইয়াত প্ৰায় 42টা মৈদাম আছে আৰু 42টা মৈদাম বৰ্তমান সংৰক্ষিত এলেকাৰ ভিতৰত আছে। আৰু এই ক্ষেত্ৰত এতিয়া বিভাগীয় বিষয়াসকলে বা বিভাগীয়ভাৱে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়িবৰ কাৰণে ঠাইডোখৰ উন্নয়ন আৰু ইয়াৰ ওচৰে পাঁজৰে থকা অন্যান্য যিসমূহ আহোম ৰাজত্বকালত যিসকল স্মৃতি বহন কৰা ঠাইসমূহ আছে বা যিসকল স্মৃতিচিহ্নসমূহ আছে সেইসমূহ উদ্ধাৰ কৰিবৰ কাৰণে আপোনালোক সবক পতা হে বহুত আচ্ছা নিউজ হে ইণ্ডিয়া গভৰ্ণমেণ্ট কা তৰফ চে কি চৰাইদেউ মৈদাম ইউনেস্কো কে লিয়ে এক নাম ভেজা গয়া হে। And is dauran ye stamp jo visit hua hai from the government of India, hum log ko ye pata chala hai ki technical what are the things challenges jo aa sakta hai usko leke yahan thoda baat chit hua hai, discussion hua hai from the both archaeological survey of India as well as from the directorate of archaeology government of Assam. इसके लिए आज हम लोग यहाँ थोड़ा विजिट भी करना है एंड देन वी लुक फॉरवर्ड कि ये कैसे करके और अच्छा हो सके। थैंक यू मैम। देखा जा रहा है कि बाफाजन में जितना भी आदमी है 300 मीटर तक तो उसको हटाना होगा, तो कैसे क्या व्यवस्था किया जाएगा? ऐसे तो जब भी लिया गया है ये मैदम के लिए इट वॉज टेकन इन टू अकाउंट, इसके लिए अभी डिस्कशंस करना पड़ेगा। ये मैं सोचती हूँ कि बिकॉज ये एक असम का नाम से हो रहा है, हम लोग बहुत सारा मीटिंग्स इस टाइम पे किया है विद का टेकिंग इनटू कंसिडरेशन जो यहाँ का लोकल पीपल का साथ में लेके विच आर द वेरी इंपॉर्टेंट स्टेक होल्डर्स ऑफ दिस वेरी इंपॉर्टेंट मैदान, उसको लेके बात किया है बोल के आई डोंट थिंक देर विल बी एनी कमोशन फ्रॉम एनी ऑफ द साइड। कंप्लीट हो जाएगा जब ज़रूरी है, दैट वी हैव अ डेडलाइन ऑफ सेप्टेम्बर। मेरा कोशिश रही रहेगा फ्रॉम द डिपार्टमेंट साइड दैट वी विल ट्राई टू फिनिश। आजि सेंट्रल गवर्नमेंट डायरेक्टर এণ্ড জেনেৰেল আহিছে আৰু লগতে আমাৰ ষ্টেট আৰ্কিঅলজি ডাইৰেক্টৰ, ডেপুটি ডাইৰেক্টৰ আৰু অল ষ্টাফ আছে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বাকীসকল ইয়াত আমাৰ শিৱসাগৰ জিলাৰ আমাৰ চেণ্ট্ৰেল আৰ্কিঅলজিৰ বিষয়বীয়াসকল ইয়াত উপস্থিত আছে। আজি তেখেতসকলে আজি আমাৰ যি ৱৰ্ল্ড হেৰিটেজ হ'বলৈ গৈ আছে তাৰ কাৰণে যিখিনি কৰিবলগীয়া আছে, যিখিনি কাৰিতীয় প্ৰয়োজন আছে সেইখিনি বিষয়ে পৰ্যালোচনা কৰিবলৈ আহিছে। আৰু জনসাধাৰণৰ সহানুভূতিখিনি আমাৰ যি ছেপ্টেম্বৰত আহিব
এই সেপ্টেম্বর অহা প্রতিনিধি দলটোয়ে বা যে দল আহিব ইয়াত সার্ভে করব কারণে তেখেতসকলের লগত আমার জনসাধারণের কিছু কথোপকথন হব, তেখেতসকলক আমার স্থানীয় রাইজক লগ ধরব, কিছু কথা সুদিব, সুবিধা অসুবিধাখিনি জানিবলে বিচারিব। গতিকে এইখিনি কারণে আজি এই আমার ডাইরেক্টর অফ জেনারেল লগতে আমার সকল বিষয়বীয়া আহিছে, আমার অসম সরকার মন্ত্রী নন্দিতা গালুচা আহিছে, বিভাগীয় মন্ত্রী, আমার মাননীয় মুখ্যমন্ত্রী স্পেশালি এই গোটেই টিমটো আজি এই দিনট পঠাইছে, আজি আর কালি যাকালি দিনট। গতি তেখেতসকলে আহি এইখিনি যে পর্যালোচনা করব এইখিনি পায় গুছি যাওয়ার পিছত যে রিপোর্ট হব সেই রিপোর্টের ওপর বলে নয় অহাতো আমি ওয়ার্ল্ড হেরিটেজ পোয়াটো প্রায় নিশ্চিত হয়ে গেছে। গতি সেপ্টেম্বর মাসত আবলিয়া প্রতিনিধি দলটোয় কিখিনি পাব লাগিব সেইখিন ইয়াত আলোচনা হয়েছে, আর তার কারণে আমার যে ওয়ার্ল্ড হেরিটেজ হব তার কারণে মাননীয় মুখ্যমন্ত্রী সন্মানীয় আমার প্রধানমন্ত্রী মহোদয়ক আমি স্থানীয় চৰাইদেউবাসী হয়ে বিশেষভাবে আমি ধন্যবাদ জানাইছো, লগতে অসমবাসী হয়ে ধন্যবাদ জানাইছো, যেহেতু উত্তর পূর্বাঞ্চল কালচারেল বিভাগত আমি এই প্রথম আমি ওয়ার্ল্ড হেরিটেজ পাবলে সক্ষম হয়েছো, গতি পাম বলে ভাবিছো। গতি 99% আমি দুয়াদুলিতে আমি উপস্থিত হলোহি। গতি আজি এই সকল ব্যক্তি আজি আহি তার বিষয়ে যে পর্যালোচনা করেছে আমার সকল জনসাধারণের লগত আর বিভাগীয় দুইটা সেন্ট্রাল আর্কোলজি আর স্টেট আর্কোলজির লগত আলোচনা করে আর বিভাগীয় মন্ত্রী মহোদয় যিখিনি পাব সেইখিনি আমার মুখ্যমন্ত্রী মহোদয়কে অবগত করব, আর পরবর্তী সময়ত কিখিনি করব লাগে যিখিনি কাৰ্য আমার প্রয়োজন আছে সেইখিনি সম্পূর্ণ করে আমি অন্তত 24 চনৰ মার্চৰ ভিতর আমি ওয়ার্ল্ড হেরিটেজ যাতে হয় তার বিষয়ে আমি অন্তত সকলে আশাবাদী। কামরূপ জেলার ঐতিহ্যমণ্ডিত বেজাৰত অবস্থিত অসমৰ আখাৰী ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন 1994 চনত প্রতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধার মাতৃভাষার মাধ্যমত শিক্ষা প্রদান। উল্লেখযোগ্য যে রাষ্ট্রীয় শিক্ষানীতি 2020ত অষ্টম শ্রেণীলৈ মাতৃভাষার মাধ্যমত শিক্ষা প্রদান ব্যবস্থাক বিশ্বজনীনভাবে গুরুত্ব প্রদান করা হয়েছে। বিশ্ব বিশ্রুত শিক্ষাবিদ সকলেও মাতৃভাষার মাধ্যমতে শিশুক শিক্ষা দিয়ার পোষকতা করেছে। উন্নত মানদণ্ডর গুণগত শিক্ষা প্রদান করে অহা উদয়ন শান্তি নিকেতনত গুরুত্ব আরোপ করা হয়েছে মাতৃভাষা মাধ্যমত দশম শ্রেণীলৈ শিক্ষা প্রদান আর সৃষ্টিশীল চিন্তন বিকাশ। উদয়ন শান্তি নিকেতনের আভ্যন্তরীণ ভাগত আছে উন্নত মানদণ্ডর সুকিয়া সুকিয়া বিজ্ঞানাগার, পহা কোঠার সঙ্গে সংযুক্ত উন্নত মানদণ্ডর পুথিভঁরাল, নেট JEE অলিম্পিয়াডর প্রস্তুতির অষ্টম শ্রেণীর বিশেষ পাঠদানের ব্যবস্থা, APSC UPSC প্রস্তুতির দ্বিতীয় শ্রেণীর কারেন্ট এফেয়ার্স, GK আর মেন্টাল এবিলিটির নিয়মীয় শিক্ষা প্রদান ব্যবস্থা, চিত্রাঙ্কন নিয়মীয় পাঠদান ব্যবস্থা, স্পোকেন ইংলিশের নিয়মীয় পাঠদান ব্যবস্থা, ছাত্র ছাত্রীর প্রকল্প বিকাশ, ক্ষেত্র অধ্যয়ন, ব্যবহারিক শিক্ষা প্রদান ব্যবস্থা, বিশেষ গৃহভ্রমণ ব্যবস্থা, ছাত্র ছাত্রীর উৎকর্ষ সাধন গোটর ব্যবস্থা, উন্নত পরিবহন সেবার ব্যবস্থাকে ধরে ফুলকলি প্রাক প্রাথমিক আর প্রথম শ্রেণীর দুপুরিয়া 1 বজাৰ বিশেষ পরিবহন সেবা।